ঔষধ ৰন্ধন গেছৰ দাম বঢ়াই অৰুণোদয়ৰ দামত মহিলাক ঠগিছে বিজেপিয়ে বৰপেটা লোকসভাৰ সমষ্টিৰ প্ৰাৰ্থী দীপায়নৰ হৈ নিৰ্বাচনী প্ৰচাৰ ভাগ ল'বলৈ গৈ কংগ্ৰেছৰ সাংসদ গৌৰৱ গগৈ কৈঠালকুছিত দলীয় গোঁসাই থানত অনুষ্ঠিত হোৱা সভাত কলিয়াবৰ সমষ্টিৰ গৌৰৱ গগৈয়ে কয় যে হিমন্ত বিশ্ব শৰ্মাই নেতৃতাধীন চৰকাৰখনে ধনিক শ্ৰেণীক ধনী কৰিছে আৰু দুখীয়াক বনাইছে দুখীয়া দৰৱৰ দাম বঢ়াইছে এই চৰকাৰখন যাৰ ফলত দুখীয়া শ্ৰেণীৰ লগতে জ্যেষ্ঠ নাগৰিকে চকুৰে সৰিয়হৰ ফুল দেখিছে অৰুণোদয় আঁচনি অপত্ৰ দি মহিলাক আই মাইসকলক যি লোপ দেখুৱাইছে এয়া মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নেতৃতাধীন চৰকাৰৰ নিৰ্বাচনী বৈঠৰণী পাৰ হোৱাৰ কৌশলহে এয়া এই চৰকাৰৰ ৰাজনীতি কংগ্ৰেছৰ দিনত ৰন্ধন গেছৰ চিলিণ্ডাৰৰ দাম চাৰিশ টকাহে আছিল আৰু এতিয়া বিজেপিৰ দিনত বাৰশ টকা হ'ল এয়াই বিজেপিৰ চৰকাৰৰ পৰিৱৰ্তন মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা যেতিয়ালৈ মুখ্যমন্ত্ৰী হৈ থাকিব লাখ প্ৰতি ধন আমাৰ আই মাই সকলে নাপাব যিজনীয়ে এই ধন পাব সেইজনী মামী হ'ব লাগিব যিদৰে মহিলাক সন্মান কৰিব নাজানে হিমন্ত বিশ্ব সাগনিৰষ্ট চৰকাৰখনে কংগ্ৰেছৰ চৰকাৰখনে মহিলাক সন্মান দিব জানিছিল শান্তি সম্প্ৰীতি জীয়াই ৰাখিব জানিছিল সেয়েহে দীপ বায়নৰ ভোট দিয়াৰ বাবে আহ্বান জনায় লগতে নিৰ্বাচনী সভাত নগাঁৱৰ সাংসদ প্ৰদ্যুৎ বৰদলৈও ভাষণ প্ৰসংগত কয় নিৰ্বাচনত জিকিবলৈ বিজেপিৰ আঁচনি আশ্ৰয় লয় আঁচনিৰ লোভ দেখুৱাই মিছা চলাহী কথাৰে ৰাইজক আভুৱা ভৰা এই চৰকাৰৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক ভোট লোৱা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী মুখ্যমন্ত্ৰী চৰিত্ৰ পৰিৱৰ্তন নহয় আপোনালোকক এটা কথা কৈ দিবলৈ বিচাৰিছো যেতিয়ালৈকে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া হৈ থাকে আপোনালোকৰ মাজৰ পৰাই এজনো মহিলা লক্ষপতি বাইদেউ হব নোৱাৰে সমগ্ৰ অসমত সমগ্ৰ অসমত এগৰাকীয়ে লক্ষপতি বাইদেউ থাকিব আমাৰ দিছপুৰৰ বাইদেউ ক'ৰবাত স্কুল বনাইছে যি লোকে মুখ্যমন্ত্ৰী বিশ্ব শৰ্মা হৈ থাকে অসমৰ ভিতৰত এগৰাকী মহিলাহে লগ প্ৰতিবাদ হ'ব পাৰে কিন্তু যদি কিন্তু যদি আপোনালোকে অহা সাত তাৰিখে হাতৰ চিৰপ দিয়ে তেতিয়া আমাৰ ৰাহুলী ডাঙৰীয়াই কৈছে যে গ্ৰহলক্ষ্মী আঁচনিৰ জৰিয়তে আমি প্ৰত্যেক দুখীয়া মহিলাসকলক আমি বাস্তৱভাৱে সঁচাকৈ আমি এক লাখ টকা প্ৰত্যেক বছৰ দিম তেতিয়াহে গৈ তেতিয়াহে গৈ কংগ্ৰেছ চৰকাৰ আহিলে ইণ্ডিয়া লাইন্স চৰকাৰ আহিলেহে অসমৰ বাইদেউ লক্ষপতি বাইদেউ হ'ব পাৰে এই কথাটো মনত ৰাখিব আজি সাধ্য ৰাইজ মই ভালেই পাইছো আমাৰ প্ৰতি এটা ৰাজনৈতিক আদৰ্শ আছে সেইটো মই স্বীকাৰ কৰো যদি